আজি দেশ গণতন্ত্ৰৰ যথেষ্ট বিপদত আজি ভুগি আছে দেশৰ গণতন্ত্ৰ তাৰ কাৰণত আমি ৰাহুল গান্ধী ডাঙৰীয়াক নেতৃত্বত আগুৱাই যাবলৈ আমি অনুৰোধ কৰিছোঁ আজি অসমৰ বিভিন্ন পৰ্যায়ত বিভিন্ন মহাবিদ্যালয় বিভিন্ন বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে আজি ৰাহুল গান্ধীৰ নেতৃত্বত যাতে আগুৱাই গৈ এই যি দেশখন ধংসৰ গঢ়া হ'লে মোদী ডাঙৰীয়াই ঠেলি দিছে তাৰ প্ৰতি আজি ৰাহুল গান্ধী ডাঙৰীয়াক নেতৃত্ব ল'বলৈ অনুৰোধ কৰিছে আৰু আমি সেই হেতুকে হাজাৰ হাজাৰ অসমৰ যুৱক যুৱতী নৱপ্ৰজন্মৰ হৈ প্ৰতিনিধিত্ব কৰি আজি আমি এই অনখনত বহিছোঁ আমৰণ অনুখনত বহিছোঁ আমি আশা কৰিম যে ৰাহুল গান্ধী ডাঙৰীয়াই খুব সোনকালে এই নৱপ্ৰজন্মৰ ভৱিষ্যতৰ কথা চিন্তা কৰি তেওঁৰ নেতৃত্বত দেশখন যাতে আগুৱাই লৈ যাবলৈ তেওঁ আগবাঢ়ি আহে আমি সেইটো তেওঁলৈ অনুৰোধ থাকিলে আমি আহ্বান তেওঁক জনাইছোঁ যে তেওঁ পুনৰ কংগ্ৰেছৰ সভাপতিত্ব লওক তেওঁক সভাপতিত্ব লৈ এই মোদী ডাঙৰীয়াৰ যি মিথ্যাচাৰ যি যুৱ প্ৰজন্মক তেওঁ অন্ধকাৰ দিশত ঠেলি পঠিয়াইছে যি দুই বছৰে দুই কোটি চাকৰি দিম ক'লে চাকৰি দিম কৈ তেওঁ যোনসকল নিবনুৱা কৰ্ম সংস্থাপিত লোক আছিল তেওঁলোকক নিবনুৱাৰহে আমি দেখিবলৈ পালোঁ সেই সমস্ত কলা যি দিন আছিলে এই দিনসমূহ যাতে নোহোৱা কৰে ৰাহুল গান্ধী ডাঙৰীয়াই আমি সেইটোৰ প্ৰতি তেওঁক অনুৰোধ কৰিছোঁ আজি তেওঁৰ যি গণতান্ত্ৰিক গণতন্ত্ৰৰ ওপৰত তেওঁৰ যি আস্থা তেওঁৰ যি বিশ্বাস গণতন্ত্ৰ আগুৱাই লৈ যোৱা সেইটো আমি বিশ্বাস কৰোঁ কাৰণ আমি মই আজি মধ্যবিত্ত এখন ঘৰৰ পৰা ওলাই আহি নহ'লে অসম ৰাজ্যিক এনেকুৱাই সভাপতি হ'বলৈ সুযোগ নাপালোঁ হয় আজি তেওঁৰ যি গণতান্ত্ৰিক প্ৰক্ৰিয়াৰে সংগঠনত আগবঢ়াই যোৱাৰ যি প্ৰক্ৰিয়া আছিলে সেই সেইটোৰহে ফল আছিলে সেইকাৰণে সেই সমস্ত বস্তু দেখি পিনে আজি অসমৰ সমস্ত ছাত্ৰ ছাত্ৰীয়ে সমস্ত ন নৱপ্ৰজন্মই সেইটো আশাৰে তেওঁলোকে বাট চাই ৰৈছে যাতে তেওঁ এক নৱ দিশত যাতে এক নতুন যাতে দিনৰ এটা শুভ দিনৰ যাতে তেওঁৰ আগমন ঘটে তেওঁৰ নেতৃত্বত অহাৰ লগে লগে সেইটো আমি তেওঁৰ পৰা আশা কৰিছোঁ